সম্পূৰ্ণ হৈছে। যেনেকৈ আপোনাৰ অনুপস্থিতিত মই আধৰুৱা হৈ আছিলো আৰু আজি আপোনাক ওচৰত পাই মই সম্পূৰ্ণ হৈছো। তুমি আৰু চিন্তা নকৰিবা। মই তোমাক আৰু আধৰুৱা অনুভৱ কৰিবলৈ নিদিওঁ। এই জোনটোৰ নিচিনা যিকোনো সমস্যাৰ আন্ধাৰত মই সদায় তোমাৰ পোহৰ হৈ থাকিম। তোমাৰ প্ৰতিটো খোজত মই থাকিম। আপুনি মোৰ সৈতে থাকিলে মই সকলো দুখ সহ্য কৰিব পাৰিম। জানেনে, আপোনাৰ লগত কটোৱা ভাল মুহূৰ্তবোৰ মনত পেলাই মই সাহস পাইছিলো আৰু সেই সাহসতে আপোনাৰ অবিহনে জীয়াই আছিলো। আপুনি যে ঘূৰি আহিব সেই আস্থা মই হেৰাই যাব দিয়া নাছিলো। তুমি বহুত সাহসী হয় শেৱালী। তোমাক লৈ মই গৌৰৱ অনুভৱ কৰোঁ। অত দুখৰ পিছতো তুমি যে আমাৰ এই ঘৰখন চম্ভালিলা, এটা ব্যৱসায় কৰিবলৈ লৈছা, এয়া কোনো সাধাৰণ কথা নহয় শেৱালী। যি কৰিব পাৰিছো আপোনাৰ আৰু আমাৰেই সন্তানৰ বাবে পাৰিছো। এতিয়াৰ পৰা আমি দুয়ো ভিন্ন নহয়। আমি দুয়ো এক হৈ আমাৰ জীৱনটো পৰিচালনা কৰিম। তুমি আৰু মই মিলি আমাৰ সংসাৰৰ লগতে তোমাৰ আনন্দৰ এসাঁজ নামেৰে আৰম্ভ কৰা এই ব্যৱসায়টো আগতকৈও ভালকে কৰিম। তোমাৰ ইমান কষ্ট মই কেতিয়াও অথলে যাব নিদিওঁ। আৰু আমাৰ এই সন্তানটো এটা সুন্দৰ জীৱন দিবলৈ যিমান পাৰোঁ সিমান কষ্ট কৰিম। কষ্ট কৰিলে বোলে সকলো সম্ভৱ হয়, গতিকে কষ্ট কৰিম। হয়, আমি পাৰিম, নিশ্চয় পাৰিম। আৰু মোৰ গাড়ীখনতো আছে, মাজে মাজে মই ভাড়াও মাৰি থাকিম। গাড়ী? কি হ'ল? গাড়ী কথা কওঁতে মুখখন একেবাৰে আন্ধাৰ হৈ গ'ল যে? Get visibly brighter skin in just one wash with new Garnier Bright Complete Vitamin C Serum Cleanser. আন্ধাৰ হৈ গ'ল যে? কি হ'ল? আপোনাৰ গাড়ী আৰু নাই? EMI দিব নোৱাৰাৰ বাবে বুজিছো। আচলতে মোৰ ভাগ্যই বেয়া। দুখ নকৰিবচোন। দুখ কৰিনো কি হ'ব? চোৱা বস্তু আৰু উভতি নাহে। মা গ'ল, মাক জানো আমি উভতাই আনিব পাৰিলো? তথাপিতো চলি আছো এতিয়াও। এনেকৈ চলি যাব পাৰিম। মৰমৰ মানুহৰ অবিহনে যদি আছো, গাড়ীখননো কি ডাঙৰ কথা।
কিমাননো দুখ কৰি থাকিবা আৰু বলা ভিতৰলৈকে ৰাতি হৈছে আৰু আমাৰ লগতে আমাৰ সন্তানটোও জাগি আছে নহয় তাকতো কষ্ট দিব নোৱাৰো গতিকে বলা শুই থাকো বলক ডাঙৰ দা মই কলেজ যাওঁ পইচা দে এটকাও নাই মোৰ লগত কলেজ যাবি ভাল কথা ৰখি আছো এশ টকা যে অকল সেইখনো দে এইখন কলেজত গৈ কৰিমনো কি তথাপিও যাবতো লাগিবই উপায় নাই তেনেকৈ কিয় কৈছ শুন তই মন্দিৰ পঢ়িলে ইয়াতে ভাল ৰিজাল্ট কৰিব পাৰিবি আৰু তোক মই কথা দিছো তই যদি ফাৰ্ষ্ট ক্লাছ পাও এইবাৰ তোৰ বাহিৰত পঢ়া সপোন মই পূৰা কৰিম মাত্ৰ তই আগৰ দৰে ভুল নকৰো বুলি মোক প্ৰতিশ্ৰুতি দিব লাগিব এইবাৰ তোৰ বাহিৰত পঢ়া সপোন মই পূৰা কৰিম মাত্ৰ তই আগৰ দৰে ভুল নকৰো